তোমাৰ বুকুৰ ফেৰেঙনিত বহি আছে ৰদালি হৈ মোৰ মন। কুঁৱলীৰ ফাকেৰে চাই গোফৰ তলেৰে ক্ষীণ হাঁহি এটা মাৰি ক'লে, ৰাতিপুৱাৰ সূৰ্যমুখী ফুলজোপাও যেন তোমাৰ দৰে। মই থাকিলেহে মুখনি উজ্জ্বল, মই নহ'লে শুকান সৰাপাতৰ দৰে। এটোপাল দুটোপালকৈ নিগৰা নিয়ৰৰ কণাবোৰো যেন তোমাৰেই স্মৃতিবোৰত ৰহণ সানে। হৃদয়ে বিচৰা ধৰণে এটি দুটি তেনেকৈ লিখা কবিতাৰ স্পন্দনত তোমাৰ পৰশেই সন্ধিয়াৰ আকাশত নিৰিবিলি তৰা হৈ দেখা দিয়ে। হেলনীয়া আকাশৰ চিৰিয়েদি নীলা হৈ নামি আহিছিলা তুমি। জোনাকী সন্ধিয়াত জীয়া পাখিৰ দৰে উৰিছিলা তুমি। হৃদয়ৰ কেনভাছত প্ৰেমৰ কলি সানি আঁকিছিলা এটি হাঁহি। এনেদৰেই যেন তোমাৰ স্মৃতিবোৰে কবিৰ মনত কবিতাৰ সুৰ হৈ নিকৰি ৰ'ল। তোমাৰ ভাৱনাবোৰে মোৰ মনত এটি শিহৰণ জগাই তোলে। মৰমৰ মাত এষাৰ শুনিবলৈ মোৰ মন আবেগেৰে ৰৈ থাকে। আউসী ৰাতি আকাশলৈ চালে জোন তৰাও মুখ থাকে। তোমাৰ মিচিকীয়া হাঁহিৰ পৰশত শেৱালিজোপা আলফুলকৈ ফুলি উঠে। মোৰ হৃদয়ৰ উন্মাদ ভাৱনাবোৰৰ শেষ উশাহো তোমাৰ হাঁহিৰ স্পন্দনত এটি জীয়া কাহিনী হৈ জীৱন ৰচে। কেনেকৈ বুজাও হেৰা, ভাল পাওঁ কিয়নো তোমাক। বিশ্বৰ মাধুৰী ৰাখি জীৱনৰ মৌকুশ আছে তোমাতেই লুকাই। তোমাকেই মই বিচাৰোঁ প্ৰিয় শতৰূপে শতবাৰ। জনমে জনমে এয়া মোৰ অনন্ত অভিসাৰ, এয়া মোৰ অনন্ত অভিসাৰ।